Hey दोस्तों, वेलकम बैक टू माय सेकंड चैनल अंकुजी ब्लॉग गाइस আপোনালোকে কেনেকা আজি ব্লগটো একদম বঢ়িয়া হ'বলৈ যাই আছে আপোনালোকক কোনো ঘৰত কেক চেক বনোৱাব লাগে কিবা বাৰ্থডে সাৰ্থডে কিবা কৰিব তো ইয়াত আহি যাব সব বনাই দিম মানে নম্বৰ সম্বৰ দি দিম আৰু পুৰা ভয় খাই গৈছে যাই আছে ন ভয় খাই না লাষ্ট খাইছে দে অলপ পিছত দেখাই দিম এটা মোবাইলৰ চাৰ্জ নাই চাৰ্জাৰটো লগাই দিম দে তো চাক ইয়াত আম দিল আৰু এতিয়া খাব লাগে আম খাম আম টাইটেল লৈ খাব চালে কেনেকা কেক চেক বনাই আৰু অলপ এটা দুটা বস্তু দেখাই দিছো আৰু ঐ বাটা দে মোৰ গিফ্টটো দিছিলো ইয়াৰ বাৰ্থডেত নেকি বড় আৰু এইটো এটা কিনিছে আৰু ইয়াৰ এই চাবিটো এটা লৈ যাও আৰু ওই भूतिया फिल्म মানে সাইকেল চলাব মন কৰি আছে क्या करता है क्या दिल मेरा मेरा ना दोस्तो এই ফিচারটো কেনেকা লাগে অলপ ধুলা ধুলা একটু রাস আছে চাইছে চাইছে এইটো লগাই ৰাখিছিলো সুন্দৰ সুন্দৰ वो हसीना তো দোস্ত আপোনালোক আৰু কি ভিডিঅ' দেখাও আৰু কওকচোন আৰু যিমান পাৰিলোঁ দেখালোঁ কেক চেক মানে দেখালোঁ আৰু কেনেকৈ বনায় আৰু আজি মানে ইয়াৰ মানে মাকে মানে কেক চেক বনায় তো এইকাৰণে আপোনালোকক কেক চেক আৰু কোনো বাৰ্থডেৰ কাৰণে লাগে তো লৈ ল'ব দেই মই আৰু কৈ দিম আৰু পিছত আৰু ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি থৈ দিব আৰু চাক আৰু এনেকৈ আৰু ভিডিঅ'টো কৰিলোঁ আৰু বহুত ডাঙৰ আৰু নম্বৰটো লাগে তো আপুনি ডিছক্ৰিপশ্যন বক্সত যাই কেনে আপুনি ল'ব পাৰে চাক নিচত লিখি দিছোঁ কেক কাৰণ লাগে কোনো পাৰ্টি আৰু কোনো বাৰ্থডে আৰু কেক সব পাই যাব লিংক ডিছক্ৰিপশ্যনত নম্বৰটো আছে ফোন কৰিব বঢ়িয়া ঘৰত আহি চাক মায়ে আৰু বহুত মানুহ মানে আজি ঘৰত আহিছিল মানে সিহঁতে মানে খাইছে আৰু চাক বেলৰ চৰ্বত
আৰু আমাৰ ঘৰত যোনবিলাক মিস্ত্ৰী কাম কৰি আছে সিহঁতৰ কাৰণে বনাইছিলোঁ খাওঁ আৰু দে আৰু বাই